Hello everyone. Hi guys. Namaskar, মই পাৰ্লি. আৰু মই হৃষিকেশ। Welcome back to our channel. আৰু আমাৰ পিছফালৰ বেকগ্ৰাউণ্ডটো অলপমান বেলেগ দেখিছে চাগে আপোনালোক সকলোৱে বহুতে বেলেগ বেলেগ আৰু টাটা স্কাই তাতে বেকগ্ৰাউণ্ডত গাড়ীৰো চাউণ্ড হৈ আছে। আমি অসমলৈ আহিছোঁ, ইয়াৰ পৰা এতিয়া ভিডিঅ' পাব চাগে আপোনালোকে কেইদিনমানলৈ। আমি যিহেতু ইণ্টাৰনেশ্যনেল ট্ৰেভেল কৰি আহিছোঁ, কৰোণাৰ সময়তে আহিছোঁ, অমিক্ৰণ চলি আছে তাৰ মাজতে আহিছোঁ। সেইখিনি সময়ত বহুত মানে ৰুল আছিলে, আমি সেইখিনি ৰুল ফ'ল' কৰি আহিছোঁ। কি ৰুল ফ'ল' কৰি আহিছোঁ সেই তাৰে ওপৰত ভিডিঅ'টো কৰিব বিচাৰিছোঁ। আমাৰ ইউটিউবৰ চেনেলটো অকণমান সৰু পৰিয়াল, তথাপিতো আমি জনাব বিচাৰিছোঁ আমি কি প্ৰব্লেম ফেচ কৰিছিলোঁ, কেনেকুৱা প্ৰচেছ আছিলে। আৰু বহুত মানুহে এইটো ইনফৰমেশ্যন বিচাৰিছে। আমাৰ লগৰবোৰে আমাক সুধি আছে কেনেকৈ আহিলি, তাৰ পৰা কি কৰিলি, এইটো হ'ব নেকি, গুৱাহাটীত নামি তোৰ কি হ'ল, এয়াৰপৰ্টত কি ক'লে, এয়া সেয়া। গোটেই এয়াৰপৰ্টততো আমাৰ কাৰণে চিঞৰ বাখৰ হৈ গ'ল। ইণ্টাৰনেশ্যনেল মানুহ সেই গোটেই মানে চিষ্টেমটো কেনেকুৱা ধৰণৰ আছিলে সেইটোৰ ওপৰতে আজি ভিডিঅ'টো কৰিব বিচাৰিছোঁ। অ'কে, চ' ইণ্টাৰনেশ্যনেল ট্ৰেভেল কৰিবলৈ হ'লে চবতকৈ প্ৰথম কাম কি কৰিব লাগিব? কৰোণা টেষ্ট নহয়, ফ্লাইটৰ টিকেট বুক কৰিব লাগিব। আপোনাৰ ফ্লাইটত যেতিয়া আপুনি উঠিব তাৰ 72 আৱাৰ্ছৰ আগতে, ইণ্টাৰনেশ্যনেল ট্ৰেভেলৰ কাৰণে 72 আৱাৰ্ছৰ আগতে আপুনি এটা RT-PCR টেষ্ট কৰিব লাগিব। নৰ্মেলি RT-PCRটো 24 আৱাৰ্ছমান লাগে নৰ্মেলি, কিন্তু আজিকালি 9 আৱাৰ্ছ 6 আৱাৰ্ছ যিমান বেছি পে' কৰিব পাৰে সিমান বেছি সোনকালে পাব পাৰে আপুনি। এতিয়া আমি জাৰ্মানীত কৰোঁতে ফাৰ্ষ্ট RT-PCR এটা পাৰ পাৰ্চন আমাৰ 75 ইউৰোছ মানকৈ গ'ল, কাইণ্ড অফ 5-6,000 এটা মানুহৰ। আৰু ৰিজাল্টটো আমি 3 to 5 আৱাৰ্ছৰ ভিতৰত পাই গৈছিলোঁ। ওৱান্স RT-PCR ৰিজাল্টটো আপোনাৰ হাতত আহি গ'ল, নেক্সট ষ্টেপ আপুনি ইণ্ডিয়ান গভৰ্ণমেণ্টত সেইটো ইনফৰমেশ্যন দিব লাগিব। কেনেকৈ দিব? এয়াৰ সুবিধা নামৰ পৰ্টেলটো আছে, airsuvidha.com বা গুগলত মাৰক এয়াৰ সুবিধা, অলৰেডি আপুনি তাত পায়ে যাব। আৰু তাত আপুনি আপোনাৰ RT-PCR টেষ্ট আপলোড কৰিব লাগিব, কোনখন ফ্লাইটত গৈ আছে সেইটো ইনফৰমেশ্যন দিব লাগিব, আপোনাৰ কানেক্টিং ফ্লাইট আছে নেকি সেইটো ইনফৰমেশ্যন দিব লাগিব, আপুনি আল্টিমেটলি কোনটো ঠাইত গৈ আছে। যেনেকৈ আমি ইয়াত যেতিয়া আহিবলৈ হ'ল তেতিয়া আমি এই ঘৰৰ এড্ৰেছটো দিবলগীয়া হৈছিলে। এটা পাছপৰ্ট কপি আপলোড কৰিব লাগিব। ইনকেছ আপোনাৰ ভেকচিনেশ্যন চাৰ্টিফিকেট আছে তেন্তে আপুনি সেইখনো আপলোড কৰিব পাৰে, কিন্তু সেইটো মেণ্ডেটৰী নহয়। ইনফেক্ট ইণ্ডিয়াত যদি আপুনি আহিব বিচাৰে বাহিৰৰ পৰা, তেন্তে ইণ্ডিয়াই কাইণ্ড অফ মানে ইণ্ডিয়াৰ কাৰণে ভেকচিনেশ্যনটো মেটাৰ নকৰে। আপুনি RT-PCR কৰিবই লাগিব। আৰু এতিয়াতো অমিক্ৰণ ওলোৱাৰ পিছৰ পৰা নতুন SOP ওলাই গৈছে, এতিয়া অন এৰাইভেল টেষ্টিংটো মেণ্ডেটৰী। ভেকচিন নাথাকিলেও কিন্তু আপোনালোকে ইণ্টাৰনেশ্যনেল ট্ৰেভেল কৰিব পাৰে। সাক্ষাৎ মই প্ৰুফ আছোঁ, মই উইদাউট ভেকচিন জাৰ্মানী ফুৰি আহিছোঁ। নেক্সট ষ্টেপ আপুনি গতিকে এয়াৰ সুবিধা ফৰ্মখন ফিল আপ কৰিব, ফিল আপ কৰি তাত ছাবমিট কৰি দিব। আৰু ছাবমিট কৰি দিয়াৰ লগে লগে এটা নাম্বাৰ এটা পাব, STF নম্বৰ বুলি কয়, ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম নম্বৰ। আৰু লগে লগে আপুনি ফৰ্ম এখন আপোনাৰ যোনটো ইমেইল ID দিব তাত আপুনি পাই যাব ফৰ্মখন, আৰু সেইখন ফৰ্মৰ প্ৰিণ্ট আউট লোৱাটো এক্সট্ৰিমলি ইম্পৰ্টেণ্ট। প্ৰিণ্ট আউট আচলতে গোটেইখিনি ডকুমেণ্টছৰে দৰকাৰী হয়, নহ'লে মোবাইলত বিচাৰি দিয়াতকৈ প্ৰিণ্ট আউট থকাটো ভালেই হয়। প্ৰিণ্ট আউট থকাটো একচুৱেলি ভাল হয়, কাৰণ আমি যেনেকৈ দিল্লীত নামি পেলাই প্ৰিণ্ট আউট দিছিলোঁ, গতিকে সেইবোৰত ষ্টাম্প মাৰি দিছে। এতিয়া আপোনাৰ ডিজিটেল কপি মোবাইলত থাকিলে সেইবোৰ কাম কৰিব পৰা নাযায়। আৰু ইণ্টাৰনেশ্যনেল ট্ৰেভেলততো বৰ্ডিং পাছ এইবোৰ চব অফক'ৰ্ছ আপুনি প্ৰিণ্ট আউট কৰি লৈ যোৱাটোৱে বেষ্ট। আমি ফ্ৰেংকফাৰ্টৰ পৰা আহিছিলোঁ, গতিকে আমি ফ্ৰেংকফাৰ্টলৈ গ'লোঁ। আৰু ইণ্টাৰেষ্টিংলি এতিয়া জাৰ্মানীত পাব্লিক ট্ৰান্সপৰ্ট ইউজ কৰিবৰ কাৰণেও আপুনি ইডাৰ ভেকচিনেটেড হ'ব লাগিব, নাইবা ক'ভিড ইনফেকশ্যনৰ পৰা ৰিকভাৰ হোৱা মানুহ হ'ব লাগিব, নাইবা টেষ্ট কৰিহে উঠিব লাগিব। এতিয়া এয়াৰপৰ্টত তেওঁলোকে ডাইৰেক্টলি পাছপৰ্ট বিচাৰিব আৰু ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বিচাৰিব, প্লাছ ক'ভিড RT-PCR টেষ্ট, এইকেইটা বস্তুৱে বিচাৰিব সিহঁতি। আৰু মানে ডিটেইলছবোৰ আমি যি দেখিলেও ভালকৈ ভেৰিফাই কৰিছে, মানে মেটচ কৰি চাইছে। আৰু যোনটো SDF নম্বৰ, যোনটো ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম নম্বৰ, সেইটো সিহঁতি অনলাইন সিহঁতি দিও চেক কৰিছে যে মানে কোনেও যেন ফেক একো ইনফৰমেশ্যন দিয়া নাই, ভাল ষ্ট্ৰিক্টলি চেক কৰিছে। আৰু বাকী তাৰপিছত প্ৰচেছটো একেই, আপুনি চেক ইন বেগেজটো দিলে আৰু তাৰপিছত আপুনি ছিকিউৰিটি চেক, তাৰপিছত ইমিগ্ৰেশ্যন কাউণ্টাৰত যাওক। ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম এইবোৰ চবৰ কথা ইমিগ্ৰেশ্যনে কেয়াৰ নকৰে। মানে ফ্ৰেংকফাৰ্টত জাৰ্মানীত মানে কাহিনী ইমানেই আছিলে, ইয়াতকৈ বেছি কমপ্লিকেটেড নাছিলে একচুৱেলি। কাহিনীটো আৰম্ভ হ'ব ইণ্ডিয়াত লেণ্ড কৰাৰ পিছৰ পৰা। তাৰ পিছত এতিয়া দিল্লীত নামি পেলাই কি বুলি কয়, আমি কানেক্টিং ফ্লাইট ল'ব লাগে গুৱাহাটীলৈ, ৰাইট। আৰু এতিয়া মানে কি হ'ল, নতুন SOP আহি গ'ল অমিক্ৰণ অহাৰ পৰা, যে যোন মানুহ দিল্লীত নামে ইণ্টাৰনেশ্যনেল ট্ৰেভেলাৰ, সিহঁতি মেণ্ডেটৰী
অন এৰাইভেল টেষ্টিং কৰিবই লাগিব আৰু আগতে কি আছিলে মই যেতিয়া লাষ্ট ইয়েৰ আহিছিলোঁ তেতিয়াও অন এৰাইভেল টেষ্টিং আছিলে কিন্তু আপুনি টেষ্ট হেৰি স্ৱেবটো লৈ পেলাই চেম্পলটো লৈ পেলাই আপোনাক যাবলৈ দিয়ে কিন্তু এতিয়া অমিক্ৰণৰ কাৰণে কি হৈছে যেতিয়ালৈকে ৰিজাল্ট নাহে আপোনালোকক মানে জেলত ভৰাই থ'ব এটা হোল্ডিং এৰিয়া থাকে মানে ফ্লাইটৰ পৰা ওলাই পেলাই তাতে বহাই থ'ব লাগেজবিলাক হেৰিয়ত পৰি থাকিব এই বেগেজ ক্লেইমত চেক ইন বেগেজ আপোনাৰ পৰি থাকিব আপোনালোকে এই COVID-19 RT-PCR টেষ্টটো একচুৱেলি আপোনালোকে ফ্লাইটত উঠাৰ আগতেই বুক কৰি থ'ব পাৰে আমি সেইটো ভাল হয় কিন্তু আগতীয়াকৈ বেছি লৰালৰি নহয় তেতিয়া বেছি লৰালৰি নহয় আপুনি তাত নামি পেলাই ফৰ্ম ফিল আপ সিহঁতক ডিটেইল দিব নাম কি এয়া কি এড্ৰেছ কি তাতকৈ ভাল আপোনালোকে ফ্লাইটত উঠাৰ আগতেই প্ৰি বুক কৰি ল'ব আৰু অনলাইন পে'মেণ্টো কৰি থ'ব পাৰিব কোনো ঝামেলাই নহয় আমি ফ্লাইটৰ পৰা নামিলোঁ দিল্লীত আমাক ডাইৰেক্ট লৈ গ'ল এটা হোল্ডিং এৰিয়া তাত ভাল আৰু দেই জেল নহয় মই জেল বুলি ক'লোহে ভালকৈ চিট টিট দি চাহ তাহৰ ষ্টল লগাই দিছে মানে কাৰণ জানে যে বহুত সময় লাগিব বুলি তাত মানে কি RT-PCR কৰিবলৈ মানে বহুত কাউণ্টাৰ বহাই দিছে 12-14টামান কাউণ্টাৰ আছে আপোনাৰ ওচৰত দুটা অপশ্যন থাকে এটা আছে নৰ্মেল RT-PCR 250 বা 300 rupees ল'ব আৰু সেইটো উইদিন 6 hours আপোনাক ৰিজাল্টটো দি দিব হ'লে আপোনাৰ ওচৰত আৰু এটা অপশ্যন থাকে যোনটো আমি ল'লোঁ ৰেপিড RT-PCR অপশ্যনটো এইটো মানে 5 times মোৰ এক্সপেঞ্চিভ আমাক পাৰ পাৰ্চন ল'লে 3,500কৈ কিন্তু এইটো মানে সিহঁতে ক্লেইম কৰে উইদিন 90 minutes আপোনাৰ ৰিজাল্টটো আহি যাব কানেক্টিং ফ্লাইটৰ টাইমৰ ডিউৰেশ্যনটো যদি কম থাকে সেইটোতো লোৱাটো কম্পালচৰি হৈ যায় আমি ভাবিলোঁ যে ৰিস্ক কিয় লওঁ আমি সেইকাৰণে ৰেপিড RT-PCR কৰিলোঁ আৰু আমি টেষ্ট ৰিজাল্টটো অলমষ্ট 25 minutes 25 minutesত আমি টেষ্ট ৰিজাল্ট পাই গ'লোঁ আৰু তাৰপিছত আমি ওলাব পৰা হ'লোঁ তাৰ পৰা আৰু তাত মানে কেনেকুৱা হয় আপোনাৰ চেম্পলটো ল'ব কাউণ্টাৰকেইটা নেজেল চেম্পলে ল'ব দেই মানে আমি নৰ্মেলি ভাবোঁ যে RT-PCR কৰিলে এনেকৈ মুখৰ পৰা চেম্পল লয় কিন্তু সিহঁতি যি দেখিছোঁ মই চবৰে নেজেল চেম্পলে লৈছে ল'লে পাৰ্লিৰ সদায় দিগদাৰ হয় নাকৰ পৰা চেম্পলটো ল'বলৈ হ'লে মানে হাতচি মাৰি মাৰি কাহ মাৰি মাৰি মানুহ পলুৱাই দিছে তাৰপিছত আমি বহিলোঁ চাহ কফি একাপ খালোঁ ঘৰত ফোন কৰিলোঁ যে আহি পালোঁ বুলি দিল্লীত আছোঁ তাৰপিছত তেতিয়া মাজতে আমাৰ চাহ তাহ খাই হোৱালৈকে আমাৰ ৰিজাল্ট আহিয়ে গ'ল নেগেটিভ বুলি আৰু ৰিজাল্টটো অহাৰ লগে লগে আপোনাৰ ওচৰত SMS আহিব যে আপোনালোকৰ ৰিজাল্ট এভেইলেবল আছে তেতিয়া আপুনি কাউণ্টাৰটোলৈ যাওক আকৌ আৰু কাউণ্টাৰটোলৈ গৈ পেলাই কওক যে SMS-টো দেখাওক আৰু সিহঁতে আপোনালোকক ৰিজাল্টখন প্ৰিণ্ট আউট কৰি দি দিব ধুনীয়াকৈ আৰু সেইখন প্ৰিণ্টেড ৰিজাল্টটো ইম্পৰ্টেণ্ট কাৰণ যেতিয়া আপুনি সেই হোল্ডিং এৰিয়াটোৰ পৰা ওলাব তেতিয়া তাত ষ্টাম্প মাৰি দিয়ে যে হোম কোৱাৰেণ্টাইন বুলি আমাৰ তাত 7 days হোম কোৱাৰেণ্টাইন বুলি লিখা আছে দিল্লীততো আমি ওলাই গ'লোঁ তাৰপিছত বেগেজ ক্লেইমত গ'লোঁ আমাৰ বেগবোৰ আছিলে বেগবোৰ ল'লোঁ তাৰপিছত কাষ্টমছৰ থ্ৰুৱেদি ওলাই গ'লোঁ তাৰপিছতহে ঘৰত ভালকৈ আকৌ এবাৰ কৈছোঁ যে এতিয়া ওলালোঁ টেষ্ট নেগেটিভ আহিলে চব ক্লিয়াৰ বুলি কানেক্টিং ফ্লাইটখনো আমাৰ ভিস্তাৰা আছিলে দিল্লীৰ পৰা গুৱাহাটীলৈ আৰু কানেক্টিং ফ্লাইট ডমেষ্টিক ফ্লাইটহে গতিকে সেইখনত উঠোঁতে একো প্ৰব্লেম নাই একদম নৰ্মেল চেক ইন নৰ্মেল বৰ্ডিং যি আছে গুৱাহাটীত আমি নামিলোঁ আৰু গুৱাহাটীত নমাৰ লগে লগে সিহঁতি মানে ভেকচিনেশ্যন চাৰ্টিফিকেট বিচাৰিছে আৰু মোৰ কেছতে কি হ'ল মইতো জাৰ্মানীত ভেকচিনেটেড গতিকে মই যেতিয়া ভেকচিনেশ্যন চাৰ্টিফিকেটখন দেখালোঁ জাৰ্মানীৰ বুলি মানে চিধা চিধি মানে হাহাকাৰ হৈ গ'ল এয়াৰপৰ্টত ইণ্টাৰনেশ্যনেল তাৰপিছত মানে হুলস্থুলেই হৈ গ'ল আৰু ইণ্টাৰনেশ্যনেল বুলি হুলস্থুলেই হৈ গ'ল অ'কে গুৱাহাটী এয়াৰপৰ্টত অফক'ৰ্ছ তাৰপিছত কি হয় আপুনি নামিব যদি আপোনাৰ ওচৰত ভেকচিনেশ্যন চাৰ্টিফিকেট আছে তেন্তেতো ঠিক আপুনি ওলাই যাওক আৰু ভেকচিনেশ্যন চাৰ্টিফিকেট মই কৈছোঁ মানে ইণ্ডিয়াৰ ভেকচিনেশ্যন চাৰ্টিফিকেট নহ'লে আপুনি নামিব আপোনাৰ ট্ৰেভেল হিষ্ট্ৰী আপোনাক সুধিব তাৰপিছত ফৰ্ম এখন দিব আপুনি দেখি সদায় হাতত পেন এটা লৈ থ'বই লাগিব আৰু সেইখন ফৰ্মখন মই মোৰ আৰু পাৰ্লিৰ কাৰণে ফিল আপ কৰিলোঁ গুৱাহাটীত আকৌ এডিশ্যনেল সেইটোৰ কাৰণে পইচা দিছোঁ ৰেপিড টেষ্ট around 250 to 30 exactly so সিহঁতি পটককৈ এটা ৰেপিড টেষ্টটো কৰে গুৱাহাটীত 15 minutesৰ ৰিজাল্টটো আহি গ'ল আমাৰ লগতে সিহঁতি কিন্তু মানে অ'ৰেল থ্ৰ'ট স্ৱেবটো ল'লে সিহঁতি RT-PCRটোৰ কাৰণে থেংকফুলি RT-PCR ৰিজাল্টটোৰ কাৰণে ৰখি থাকিব নালাগে গুৱাহাটীত ৰেপিড টেষ্টৰ ৰিজাল্টটো আহি যায় কিন্তু যেনেকৈ বাৰ্ছ ডিস্ক'বোৰত যে ষ্টাম্প মাৰে কিছুমানত তেওঁলোকে ইয়াত এতিয়াও ষ্টাম্প মাৰি দিয়ে আৰম্ভণিৰ সময়ত যোনটো ষ্টাম্প মাৰি দিছিলে এতিয়াও বৰ্তমান মাৰিছে আমাকতো মাৰিছিলে ষ্টাম্পটো মাৰি দিছে ষ্টাম্পটো মাৰি যাবলৈ দিছে দেখিছোঁ অসমৰ SOP আছে ইণ্টাৰনেশ্যনেল ট্ৰেভেলৰ কাৰণে কিন্তু ইয়াত এটলিষ্ট এয়াৰপৰ্ট অফিচিয়েলবোৰ ক্লিয়াৰ নহয় প্ৰচেছটো কি হয় বহুত কনফিউজন হৈছিলে নমাৰ লগে লগে মানুহবিলাকক কয় আমুকত হয় বুলি টেষ্টটো তাত যোৱাৰ পিছত তাত কয় যে তাত নহয় ভিতৰত হ'ব
মানে অলপ ডিসিপ্লিন নহয় যেনিবা সেইটো Discipline অলপমান খেলি মেলি নহয়। দেখিছিলো আমাৰ লগত হোৱা নাছিলে বাৰু কিন্তু অলপমান হুলস্থুল হৈছিলে আৰু আমাকোতো ভুল ইনফৰমেশ্যনে দিছিলে আমি যেতিয়া প্ৰথম মানুহটোৰ লগত কথা পাতিলোঁ সি ক'লে মই ক'লোঁ মই অলৰেডি ভেকচিনেটেড বাহিৰত আৰু সি ক'লে তেন্তে আপুনি এফালে যাওক ডক্টৰ এজন আছে বোলে তেওঁ চাই পেলাই ক'ব যে আপুনি ইয়াত টেষ্ট কৰাব লাগে নে আমি নালাগে কোনো ডক্টৰ চক্টৰ দেখা আমি নাছিলো ডক্টৰ দেখাই নাপালোঁ আমিতো বৰ বাহিৰলৈকে ওলাই আহিছিলো আমিতো ইচ্ছা exactly। কৰিলে আমি ইচ্ছা কৰিলে আমি- মানে একো টেষ্ট নকৰাকে ডাইৰেক্ট আমি সেইফালেদি যোনফালে যাবলৈ ক'লে আমি সেইফালেদি গ'লোঁ আৰু সেইফালেদি আমি চিধা ওলাই যাব পাৰিলোঁ আমি ওলাই গৈছিলোঁৱে তাৰপিছত আমি ভাবিলোঁ নাই দেই আকৌ SOP আছে আমাৰ কিবা প্ৰব্লেম হ'ব বুলি আমি নিজে আকৌ ঘূৰি আহিছোঁ ঘূৰি আহি পেলাই নিজে বিচাৰিছো ক'ত আছে ক'ত কৰোণা কৰিব টেষ্ট লাগে। কৰিব লাগে আমি নিজে বিচাৰিছো কিন্তু আপোনালোকে এইটো মানি চলক যে বাহিৰৰ পৰা ইয়াত আহিলে টেষ্ট কৰিবই লাগিব আৰু আমি সেইটো 7 দিনৰ কোৱাৰেণ্টাইনটো হ'লেই 7 দিনত এটা আকৌ তেওঁলোকৰ ফালৰ পৰাই আমাক এটা টেষ্ট আকৌ তেওঁলোকৰ ফালৰ পৰা টেষ্ট এটা কৰিব আহিছে যে নেকি যোৱাকালি হৈ গ'ল মানে এইটো SOPৰ কি কৈছে মানে 7 days আপুনি হোম কোৱাৰেণ্টাইনটো অবজাৰ্ভ কৰিবই লাগিব তাৰপিছত ছেকেণ্ড ডে মোলৈ ফোন আহিছিলে যে আপুনি কোৱাৰেণ্টাইনত আছে হেল্থ কেনেকুৱা আপোনাৰ RT-PCR টেষ্ট যি আপুনি কৰিছিলে এয়াৰপৰ্টত ৰিজাল্ট আহিলে নাই গতিকে খবৰ লৈছে একচুৱেলি গতিকে নৰ্মেলি এজ পাৰ প্ৰচেছ ছেকেণ্ড আৰু ফিফ্থ ডেত সিহঁতি মানে ফোন কৰি খবৰ ল'ব হেল্থ ডিপাৰ্টমেণ্টে ইয়াত আৰু আমাৰ ক্ষেত্ৰত সেইটো হ'ল ছেকেণ্ড ডে মোলৈ ফোন আহিছিলে পাৰ্লিলৈ ফোন অহা নাছিলে তাৰপিছত ফিফ্থ ডেট খবৰ নল'লে কিন্তু যোৱাকালি 7th ডেট হেল্থ ডিপাৰ্টমেণ্টৰ পৰা NMCৰ পৰা মই জনামতে মানুহ আহিছে আৰু আহি পেলাই আমাৰ ক'ভিড চেম্পল লৈ গৈছে মানে বহুত নেজেল আৰু অৰেল চেম্পল আমাৰ দুয়োটাৰে লৈ গৈছে আৰু তাৰ ৰিজাল্টটো সিহঁতে কৈছে মানে উইদিন 48 আৱাৰ্ছ আহিব বুলি যে আপোনালোক যদি বাহিৰৰ পৰা ইয়ালৈ আহিছে তেন্তে 1 উইক মানে প্ৰিপেয়াৰ্ড হৈ থাকক যে 1 উইকটো নষ্ট যাবই কোৱাৰেণ্টাইনত আপোনাৰ ইণ্টাৰনেশ্যনেল ট্ৰেভেল যদি জাৰ্মানীৰ দৰে ঠাইৰ পৰা ইয়ালৈ কৰে আপোনাৰ কিমান হাজাৰ টকা আপোনাৰ টেষ্টিঙতে গ'ল আৰু আমাৰতো সেইটো অকল দুটা মানুহৰ যোনবোৰ ফেমিলি লৈ আহিব সিহঁতৰতো মানে বেন বাজি যাব 10-15,000 আৰামছে টেষ্টিঙতে যাব আপোনালোকৰ আৰু পজিটিভ আহি গ'লেতো চেষ্টেই ইমানখিনি আছিলে আমাৰ ট্ৰেভেলটোৰ অভিজ্ঞতাখিনি তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰিছোঁ আৰু আমাৰ ইয়াৰ পৰা GS ৰোডটো দেখা পাই থাকে সেইফালে GS ৰোডটো আছে এইফালে লাইটবিলাক জ্বলি আছে আৰু আমি যিহেতু কোৱাৰেণ্টাইনৰ পৰা মুক্ত হ'লোঁ আজি এতিয়া অকণমান ওলাই যাম অলপমান ফুৰি আহোঁগৈ আৰু বহুত দিনৰ মূৰত গুৱাহাটীখন চাই আহোঁগৈ আৰু ঘৰলৈও যাব আছে মই যোৱাই নাই মই 6 মাহৰ পিছতহে ঘৰলৈ যাম সেয়াই আৰু যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু পাৰিলে কমেণ্ট কৰিব কেনেকুৱা পায় আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আপোনালোকে আমি দিবলৈ চেষ্টা কৰিম আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বাটনটো ক্লিক কৰি থৈ যাব আৰু আজিলৈ আহিছোঁ বাই